নমস্কাৰ 2024 চনৰ লোকসভা নিৰ্বাচনলৈ মাজত মাথো কেইটামান দিন ইতিমধ্যে আখন বুজাবুজি কেন্দ্ৰ কৰি শাসকীয় দল আৰু বিৰোধী মাজত ব্যাপক চৰ্চা চলিছে ব্যাপক ৰণকৌশল চলিছে কোন সমষ্টিত কাক প্ৰাৰ্থিত্ব দিয়া হ'ব আৰু কাক বঞ্চিত কৰা হ'ব কাৰ লগত মিত্ৰতা কৰা হ'ব আৰু মিত্ৰ দলৰ কোনে কিমান আখন পাব সেই লৈও দুইটা পক্ষৰ মাজত ব্যাপক চৰ্চা চলিছে শেহতীয়াকৈ যিটো তথ্যই অসমৰ ৰাজনৈতিক খলকনি সৃষ্টি কৰিছে যিটো কথাই খলকনি সৃষ্টি কৰিছে সেইটো হ'ল অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ মন্তব্য ভূপেন বৰাই লখিমপুৰত এটা মন্তব্য কৰিছে যে 2024 চনৰ লোকসভা নিৰ্বাচনৰ 14খন আসনতেই কংগ্ৰেছে অকলশৰীয়াকৈ প্ৰাৰ্থিত্ব দিব 14খনতে খেলিম স্বাভাৱিকতেই এই ঘোষণা হোৱাৰ লগে লগেই বিৰোধী মিত্ৰ দলৰ লগত থকা যিসকল দল তেওঁলোকৰ মাজত অসন্তুষ্টিৰ সৃষ্টি হৈছে তেওঁলোকৰ মাজত ক্ষোভৰ উদগিৰণ হৈছে যে কংগ্ৰেছে কেনেকৈ অকলেই ক'ব পাৰে যে 14টা লোকসভা সমষ্টিত তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব ইয়াৰ মূলতেই হ'ল যে যিহেতু ইণ্ডিয়াৰ অধীনত বিৰোধী দলসমূহ একত্ৰিত হৈছে সমগ্ৰ ভাৰততে ইণ্ডিয়া ব্লক গঠন কৰি সকলো বিজেপি বিৰোধী সকলো ৰাজনৈতিক দল ঐক্যবদ্ধ হৈছে অসমতো সেই ইণ্ডিয়া অধীনত কংগ্ৰেছৰ লগতে অসম জাতীয় পৰিষদ ৰাইজৰ দল বা বাওঁপন্থী দলসমূহ একত্ৰিত হৈছে আৰু তেওঁলোকে বিজেপিৰ বিৰুদ্ধে ঐক্যবদ্ধ যুঁজ দিবৰ বাবে 2024 চনলৈ প্ৰস্তুতি চলাইছে তাৰ মাজতেই ভূপেন বৰাই যিটো কথা ঘোষণা কৰিলে যে 14টা লোকসভা সমষ্টিত তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব স্বাভাৱিকতে এটা প্ৰশ্ন আহি পৰিছে যে ইণ্ডিয়াৰ অধীনত থকা বা ইণ্ডিয়াৰ লগত থকা আন দলসমূহক বঞ্চিত কৰি কংগ্ৰেছে অকলশৰীয়াকৈ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব নেকি বিশেষকৈ অসমত অসমৰ 14টা লোকসভা সমষ্টিত কংগ্ৰেছে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব দি আনসকল বিৰোধী নেতা বা বিৰোধী দলক বঞ্চিত কৰিব নেকি এনেকুৱা ধৰণৰ চৰ্চা এটা আজিৰে পৰা আৰম্ভ হৈছে কিয়নো ভূপেন বৰাই ঘোষণা কৰিছে যে 14টা লোকসভা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদান কৰিব যদি সেইটোৱে হয় তেনেহ'লে অসম জাতীয় পৰিষদ CPI CPM ৰাইজৰ দল বা আন যিসকল বিৰোধী দল আছে তেওঁলোকৰ ভূমিকা অসমত কি হ'ব তেওঁলোকৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ব নেকি যদি বঞ্চিত হয় তেওঁলোক ইণ্ডিয়া বা কংগ্ৰেছৰ লগত থাকিবনে নাথাকে এইটো এটা ডাঙৰ প্ৰশ্ন আহি পৰিছে যদিও ভূপেন বৰাই এই সম্পৰ্কত মন্তব্য কৰিছে তাৰ প্ৰত্যুত্তৰত কিন্তু কেইবাটাও ৰাজনৈতিক দল বা বিৰোধীৰ লগত থকা কেইবাটাও দলে অসন্তুষ্টি প্ৰকাশ কৰিছে বিশেষকৈ অসমৰ ৰাজনীতিত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি অহা বিৰোধী ৰাজনীতিত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি অহা ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ আজি উষ্মা প্ৰকাশ কৰিছে তেওঁ খুব উজাৰিছে যে ভূপেন বৰাই এই কথাটো কিয় ক'লে কোনো দলৰ লগত আলোচনা নকৰাকৈ বা তেওঁলোকে কোনো বিৰোধী শক্তিসমূহৰ লগত আলোচনা নকৰাকৈ তেওঁ কেনেদৰে ক'ব পাৰিলে যে 14টা লোকসভা সমষ্টিত কংগ্ৰেছে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব দিব তাৰোপৰি ভূপেন বৰাই আজি News18 সাংবাদিকৰ মন্তব্য কৰিছে যে এই গোটেই বিষয়টো লৈ ভূপেন বৰাৰ লগত তেওঁ আলোচনাত মিলিত হ'ব ভূপেন বৰাৰ লগত তেওঁ কথা পাতিব অৰ্থাৎ যিহেতু অখিল গগৈ বিৰোধী ৰাজনীতিত এটা গুৰুত্বপূৰ্ণ ভূমিকা লৈ আহিছে আৰু বিজেপিৰ বিৰুদ্ধে তেওঁ নিৰন্তৰ সংগ্ৰাম কৰি নিৰন্তৰ সমালোচনা কৰি আজি তেওঁ শিৱসাগৰ সমষ্টি তেওঁ দখললৈ আনিবলৈ সক্ষম হৈছে আৰু আগন্তুক লোকসভা নিৰ্বাচনতো অখিল গগৈ নিশ্চয় এটা গুৰুত্বপূৰ্ণ ভূমিকা থাকিব তেওঁ দলৰ প্ৰাৰ্থী 2024 চনৰ নিৰ্বাচনত অৱতীৰ্ণ হয়নে নহয় বা তেওঁলোকে প্ৰাৰ্থিত্ব দিবলৈ মন কৰে নে নকৰে সেয়া পৰৱৰ্তী পিছৰ কথা কিন্তু ভূপেন বৰাই তেওঁ অভিযোগ কৰিছে ভূপেন বৰাই কাৰো লগত আলোচনা নকৰে কেনেকৈ 14টা লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব দিব পাৰে বুলি ঘোষণা কৰিব পাৰে ইফালে বিৰোধী জোঁটৰ লগত জড়িত হৈ থকা অন্যতম গুৰুত্বপূৰ্ণ দল হ'ল তৃণমূল কংগ্ৰেছ তৃণমূল কংগ্ৰেছৰ অসমৰ নেতৃত্ব বহন কৰি আছে ৰিপুণ বৰাই তেওঁ কংগ্ৰেছ ত্যাগ কৰি তৃণমূল কংগ্ৰেছত যোগদান কৰিছিল আৰু অসমৰ নেতৃত্ব তেওঁ বহন কৰি আছে আৰু তৃণমূল কংগ্ৰেছ আমি সকলোৱে জানো যে তৃণমূল কংগ্ৰেছ ইণ্ডিয়া জোঁটৰ এটা অন্যতম গুৰুত্বপূৰ্ণ দল কাৰণ তাত মমতা বেনাৰ্জী নেতৃত্বত আছে আৰু পশ্চিমবংগত তৃণমূল কংগ্ৰেছৰ শক্তিশালী ভেটি আছে আৰু দেশত কেন্দ্ৰীয় চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত পশ্চিমবংগৰ সাংসদসকলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আৰু যদি বিৰোধীয়ে চৰকাৰ গঠন কৰিব লগা হয় আগন্তুক 2024 চনৰ নিৰ্বাচনৰ পিছত তেনেহ'লে তৃণমূল কংগ্ৰেছৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা থাকিব কেন্দ্ৰীয় চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত স্বাভাৱিকতে আজি ৰিপুণ বৰাই ভূপেন বৰাৰ মন্তব্যৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে 14টা 15টা বিৰোধী দলৰ সৈতে আলোচনা নকৰাকৈ ভূপেন বৰাই কেনেদৰে ক'ব পাৰে যে 14টা লোকসভা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদান কৰিব গতিকে তেওঁ এইটো প্ৰশ্ন কৰিছে যে ভূপেন বৰাই ক'ত প্ৰাৰ্থিত্ব দিব কংগ্ৰেছে ক'ত প্ৰাৰ্থিত্ব দিব কাক নিদিব সেয়া সিদ্ধান্ত লোৱাৰ অধিকাৰ ভূপেন বৰাৰ নাই কাৰণ বিৰোধী দলসমূহ একত্ৰিত হৈ আলোচনা কৰিহে সিদ্ধান্ত ল'ব কোন সমষ্টিত কোনটো দলৰ পৰা প্ৰাৰ্থিত্ব দিয়া হ'ব কংগ্ৰেছে কিমানটা ছিটত প্ৰাৰ্থিত্ব দিব AJPয়ে কিমানটা ছিট পাব বা তৃণমূল কংগ্ৰেছে কেইটা ছিট পাব বা ৰাইজৰ দলে কেইটা ছিটত প্ৰাৰ্থিত্ব দিয়াৰ সুবিধা পাব এই কথাবোৰ আলোচনাৰ মজিয়াতে হ'ব বুলি ৰিপুণ বৰাই আজি উষ্মা প্ৰকাশ কৰিছে স্বাভাৱিকতে আমি আগতে উল্লেখ কৰি আহিছোঁ যে
2024 চনৰ লোকসভা নিৰ্বাচনত অসমৰ 14টা লোকসভা সমষ্টিৰ বাবে বিভিন্ন দলে দাবী উত্থাপন কৰিছে আপেও পাৰ্টিত্বৰ বাবে 3-4টা আসনৰ কথা উল্লেখ কৰিছে এজেপিয়ে কৰিছে ৰাইজৰ দলে কৰিছে তৃণমূল কংগ্ৰেছেও 3-4টা সমষ্টি তেওঁলোকক লাগিব বুলি দাবী উত্থাপন কৰিছে স্বাভাৱিকতে 14টা লোকসভা সমষ্টিক লৈ বিৰোধী দলৰ সমূহৰ মাজত খোৱা কামোৰা সৃষ্টি হৈছে বা তেওঁলোকে দাবী উত্থাপন কৰি আহিছে ইয়াৰ সমান্তৰালকে কিন্তু আমি আগতেও কৈছো যে কংগ্ৰেছে নিজাববীয়াকৈ 14টা লোকসভা সমষ্টিৰ পাৰ্টি পেনেল প্ৰস্তুত কৰি দিল্লীলৈ প্ৰেৰণ কৰিছে অৰ্থাৎ এআইচিচিলৈ প্ৰেৰণ কৰিছে সেই পাৰ্টিসকলৰ পৰা কোন পাৰ্টিত্ব পায় পৰৱৰ্তী পিছত আমি জানিব পাৰিম কিন্তু 14টা লোকসভা সমষ্টিতে কিন্তু তেওঁলোকে পাৰ্টিত্বৰ দাবীদাৰসকলৰ নাম প্ৰস্তুত কৰিছে নাম প্ৰস্তুত কৰি তেওঁলোকে সংবাদ মাধ্যমকো সেই তালিকা দাখিল কৰিছে দিছে আৰু সেই তালিকা এআইচিচিলৈ প্ৰেৰণ কৰা হৈছে বুলি তেওঁলোকে ঘোষণা কৰিছে সেই পাৰ্টি তালিকা ঘোষণা কৰাৰ পিছতেই আসলে বিৰোধী দলসমূহৰ মাজত কিছু উষ্মা পকা হৈছে কিছু প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিভিন্ন ৰিপুণ বৰাকে ধৰি লুইন জ্যোতি গগৈ অখিল গগৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তাৰ পাছতে কিন্তু আজি যেতিয়া ভূপেন বৰাই কৈ দিলে যে 14টা লোকসভা সমষ্টিৰ প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰাৰ পাছত সেই প্ৰতিক্ৰিয়া মাৰ নৌযাওঁতে আজি যেতিয়া ভূপেন বৰাই ঘোষণা কৰিলে যে 14টা লোকসভা সমষ্টিতেই কংগ্ৰেছে নিজাববীয়াকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিব এই মুহূৰ্তলৈকে কিন্তু ভূপেন বৰাই সেই মন্তব্য উঠাই লোৱা নাই বা সেই মন্তব্য অস্বীকাৰ কৰা নাই আৰু সংবাদ মাধ্যমত সেই তেওঁ দিয়া মন্তব্য সম্প্ৰচাৰ হৈছে তাৰ পাছত প্ৰতিক্ৰিয়া প্ৰকাশ হৈছে যে কেনেকৈ ভূপেন বৰাই নিজাববীয়াকৈ সিদ্ধান্ত ল'ব পাৰে বা নিজে ক'ব পাৰে যে 14টা লোকসভা সমষ্টিতে কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰদান কৰিব গতিকে এই মুহূৰ্তত ক'ব পাৰি যে 2024 চনৰ লোকসভা নিৰ্বাচনক লৈ অগপ বিজেপি বা ইউপিপিএলে যিটো ৰণকৌশল প্ৰস্তুত কৰিছে তেওঁলোকে যিটো কোনো ধৰণৰ বিশৃংখলতা নোহোৱাকৈ কোনো ধৰণৰ বিভিন্ন মন্তব্য প্ৰকাশ নকৰাকৈ তেওঁলোকে যিটো নীৰৱে ৰণকৌশল প্ৰস্তুত কৰিছে তাৰ বিপৰীতে কিন্তু কংগ্ৰেছ নেতৃত্বাধীন যিটো বিৰোধী শিবিৰ যিটো বিৰোধী শিবিৰ অসমত আছে বা যিসকল দল সেই কংগ্ৰেছৰ লগত লগ খাই 2024 চনৰ নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ ওলাইছে সেই দলসমূহৰ মাজত কিন্তু এতিয়া মতবিভেদ হৈছে তেওঁলোকৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু যিকেইটা দলে আচলতে ঐক্যবদ্ধভাৱে বিজেপিক প্ৰতিহিত কৰিবলৈ আগবাঢ়ি আহিছে AODFক বাদ দি সেই দলকেইটাৰ মাজতে কিন্তু এতিয়া কিছু পৰিমাণে মত পাৰ্থক্যৰ সৃষ্টি হৈছে বিশেষকৈ পাৰ্থিত্বক লৈ আমি কৈছোঁৱেই যে প্ৰত্যেকটো দলেই বিৰোধী শিবিৰৰ প্ৰত্যেকটো দলেই 2-3টা সমষ্টি বিচাৰিছে য'ত তেওঁলোকৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিব আৰু ইণ্ডিয়া গোটেই সমৰ্থন জনাব AJPয়ে 2-3খন আসনৰ কথা কৈছে ৰাইজৰ দলেও 2-3খন আসনৰ কথা কৈছে এই মুহূৰ্তলৈকে কোনো ধৰণৰ ফাইনেল সিদ্ধান্তলৈ অহা মানে চূড়ান্ত সিদ্ধান্তলৈ কিন্তু কোনো অহা নাই কিন্তু চৰ্চা চলিছে আৰু যিকোনো ৰাজনৈতিক দলে যেতিয়া মিত্ৰতাত আবদ্ধ হৈ থাকে তেওঁলোকে সমষ্টি বিচৰাটো ডাঙৰ কথা নহয় সমষ্টি বিচাৰিবই কাৰণ তেওঁলোকে যিহেতু এটা দল গঠন কৰিছে ৰাইজৰ মাজত সোমাবলৈ চেষ্টা কৰিছে ৰাইজৰ মাজত বিভিন্ন ধৰণৰ প্ৰচাৰ চলাই আছে বিজেপিৰ বিৰুদ্ধে তেওঁলোকে সংগ্ৰাম কৰি আছে বিজেপিৰ বিভিন্ন সিদ্ধান্ত বিভিন্ন কাৰ্যকলাপৰ বিৰোধিতা কৰি আছে গতিকে তেওঁলোকে এটা নিৰ্বাচনৰ সময়ত প্ৰাৰ্থিত্ব দাবী কৰাটো স্বাভাৱিকেই আৰু সেই প্ৰাৰ্থিত্ব তেওঁলোকে পায় নে নাপায় সেয়া নিশ্চয় সিদ্ধান্ত ল'ব যিটো উমৈহতীয়া মঞ্চ তেওঁলোকৰ সেই মঞ্চৰ মজিয়াত গোপনে আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিব কোনে ক'ত প্ৰাৰ্থিত্ব পাব আৰু যদি ৰাইজৰ দল হ'ল বুলিয়ে যদি তাত সমষ্টিত কোনোজন প্ৰাৰ্থীৰ ভিত্তি নাই বা ৰাইজৰ মাজত জনপ্ৰিয়তা নাই তেনেহ'লে সেই ৰাইজৰ দলে বা AJPয়ে বা কংগ্ৰেছে দাবী কৰিলেও সেই সমষ্টিত হয়তো তেওঁলোকে প্ৰাৰ্থিত্ব দিবলৈ নিবিচাৰিব সেইটো সকলো ক্ষেত্ৰতে সেইটো প্ৰযোজ্য হয় নহ'লে সেই সমষ্টিটো BJPৰ বা মিত্ৰজোঁটৰ হাতলৈ যোৱাৰ সম্ভাৱনাই থাকে গতিকে এনেকুৱা এটা পৰিৱেশত যিকণ সময়ত সকলো দলে প্ৰাৰ্থিত্বক লৈ তালিকা প্ৰস্তুত কৰিছে প্ৰাৰ্থিত্ব প্ৰদান কৰিব লাগে বুলি বিভিন্ন দাবী উত্থাপন কৰিছে সমষ্টিৰ নাম উল্লেখ কৰিছে সেই সময়ত কিন্তু কংগ্ৰেছে 14টা লোকসভা সমষ্টিৰে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি কৰা ঘোষণা আৰু 14টা লোকসভা সমষ্টিৰ বাবে প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰি AICCলৈ প্ৰেৰণ কৰে এই কথাবিলাকে কিন্তু বিৰোধী শিবিৰত কিছু খেলি মেলি সৃষ্টি কৰিছে তেওঁলোকৰ মাজত মনোমালিন্যৰ সৃষ্টি কৰিছে যিকোন সময়ত তেওঁলোক ঐক্যবদ্ধ হ'ব লাগিছিল প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতটো পৰিহাৰ কৰি তেওঁলোকে ঐক্যবদ্ধভাৱে আগবাঢ়ি যোৱাৰ পৰিকল্পনা কৰিব লাগিছিল আৰু কোনে কি সমষ্টি পায় কোনে কোনটো দলে কোনটো সমষ্টি লাভ কৰিব সেয়া পৰৱৰ্তী পৰ্যায়ত তেওঁ আনুষ্ঠানিকভাৱে গোটেইকেইটা দলে একেলগে সিদ্ধান্ত লৈ একেলগে সংবাদমেল পাতি ঘোষণা কৰাৰ যিটো কথা সেই তেনেকুৱা ধৰণৰ প্ৰক্ৰিয়াৰ মাজেৰে নগৈ তেওঁলোকে বিভিন্ন সংবাদ মাধ্যমত বিভিন্নজনে বিভিন্ন মন্তব্য কৰি আচলতে বিৰোধী শিবিৰৰ যিটো ঐক্য সেই ঐক্যটোৰ প্ৰতিয়েই জনসাধাৰণৰ মাজত কিছু সন্দেহৰ উদ্ৰেক কৰিছে যদি তেওঁলোকে ঐক্যবদ্ধই হ'ব নোৱাৰে সমষ্টি বা প্ৰাৰ্থীক লৈ যদি তেওঁলোক ঐক্যবদ্ধ হ'ব নোৱাৰে তেনেহ'লে নিৰ্বাচনত বিজেপিৰ দৰে এটা শক্তিশালী দলক বা বিজেপিৰ দৰে এটা শক্তিশালী গোটক কেনেদৰে পৰাভূত কৰিব সেয়া কিন্তু বহুতে প্ৰশ্ন কৰিছে আজি ভূপেন বৰাই এই মন্তব্যই অখিল গগৈ যেনেকৈ ক্ষুব্ধ হৈছে তেনেদৰে মনোৰঞ্জন তালুকদাৰ বাওঁপন্থী নেতা তেওঁ কিছু ক্ষুব্ধ হৈছে আৰু একেদৰে ৰাইজৰ দলৰ অখিল গগৈ হওক কাইলৈ লুইন জ্যোতি গগৈ হওক বা ৰিপুণ বৰাইও নিজাববীয়াকৈ উষ্মা প্ৰকাশ কৰিছে খংক্ষোভ প্ৰকাশ কৰিছে ভূপেন বৰাই এই মন্তব্যক তেওঁ গ্ৰহণ কৰিব পৰা নাই গতিকে এতিয়া যদি নেতৃত্বৰ মাজত বিৰোধী শিবিৰৰ নেতৃত্বৰ মাজত যদি
এনেকুৱা মত পার্থক্য হয় বা তেওঁলোকৰ মাজত সংঘাতৰ সৃষ্টি হয় পার্থক্য লৈ তেনেহলে ইয়াৰ সম্পূৰ্ণ সুযোগ নিশ্চয় বিজেপি নেতৃত্বাধীন যিটো মিত্রজোট বা এনডিএ তেওঁলোকে লোৱাৰ সম্ভাৱনা আছে গতিকে আজি তাৰিখত ভূপেন বৰাৰ মন্তব্যৰ পিছত আন দলসমূহে কি কেনেকুৱা ধৰণৰ মন্তব্য প্ৰকাশ কৰে বা তেওঁলোকৰ পৰৱৰ্তী ৰণকৌশল কি হ'ব বা ভূপেন বৰাই সেই মন্তব্য উঠাই লয় নেকি সেয়া কিন্তু আৰু কিছুদিনৰ পিছত স্পষ্ট হ'ব আৰু যদি ভূপেন বৰাৰ নিজৰ স্থিতিত অটল থাকে আৰু একেদৰে যদি ৰূপিয়ন বৰাই নিজৰ স্থিতিত অটল থাকে বা অখিল গগৈ বা লুইনজ্যোতি গগৈ বা আন বাওঁ শিবিৰৰ যিসকল নেতা আছে তেওঁলোকে যদি ভূপেন বৰাই মন্তব্য অগ্ৰাহ্য কৰে তেনেহ'লে বিৰোধীৰ ঐক্যৰ পৰিৱৰ্তে এটা বিৰোধীৰ মাজত বিশৃংখলতাৰ সৃষ্টি হ'ব বিৰোধীৰ মাজত মত বিভাজনৰ সৃষ্টি হ'ব আৰু সেই মত বিভাজন বা বিশৃংখলতাই হয়তো তাৰ সুবিধা ল'ব শাসকীয় দলটোৱে শাসকীয় মিত্ৰজোঁটে